হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু বহুত দিনৰ মূৰত এটা ধামাকাদাৰ ভিডিঅ' বনাবলৈ গৈ আছোঁ, মানে আজি দেওবাৰ, দেওবাৰ বুলি ওলাই যাম মাহীহঁতৰ দাদাৰ লগত। ৰুমতে এনেই থাকিলোঁ, এনেকৈ কাপোৰ জপাই নাই, এনেকৈ আছে, শুই উঠিছোঁ অলপ আগত। তাৰপৰা এতিয়া বহুত দেৰি হ'ল, 12টামান বাজিছে। তাৰপৰা এতিয়া আমি লাহেকৈ ওলাই যাম, দিনটোত কি কি কৰোঁ তাকে দেখাই আছোঁ। ফটো চটো মাৰিম, পিছবেলা মানে গধূলি মই চিনেমা চাবলৈ যাম, মানে একেচতে ওলাই যাওঁ আৰু ফটো মাৰিম আৰু কি কি কৰোঁ দেখাই আছোঁ আপোনালোকক। ভিডিঅ'টো চাই থাকিব, যদি গম পায় আৰু ভিডিঅ'ত কি কি কৰিব লাগে। বহুত দিনৰ আগত ভিডিঅ' বনাইছে, মানে মই খেলি মেলি হৈ গৈছে, মানে পাহৰি থকা টাইপ হৈ গৈছে ন। চাই থাকক ভিডিঅ'টো, কেনেকুৱা পাৰে জনাব। খাবলৈ পূৰা ৰেডি হৈ গ'ল, এইখন লৈ যাম আজি। কেনেকুৱা লাগিছে জনাব দেই, কমেণ্ট কৰি জনাব। ৰয়েল এনফিল্ড মেটিয়ৰ 350, বাকী দুখন ইয়াত থৈ দিছোঁ। বাই বাই, তহঁতক নেনে আজি দেই, বাই বাই।